নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ, এইবাৰ মুছলমানৰ প্ৰতি দৰদ বাঢ়িছে বিজেপি চৰকাৰৰ। মুছলমান অবিহনে অসম্ভৱ হ'ব নেকি বিজেপিৰ জয়? মোদীক লাগে এতিয়া মুছলমান। 2024ৰ বাবে মুছলমানৰ ভোট বিচাৰি বিজেপিৰ বিশেষ অভিযান। 2024ত মুছলমান অবিহনে অসম্ভৱ হ'ব নেকি বিজেপিৰ জয়? এবাৰ মুছলমানৰ বাবে এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিজেপি চৰকাৰে। হঠাৎ মুছলমানক লৈ নৰম হৈছে শাসকীয় বিজেপি। 2024ৰ নিৰ্বাচনৰ পূৰ্বে মুছলমানৰ প্ৰতি দৰদ বিজেপিৰ। দেশজুৰি মুছলমান অধ্যুষিত অঞ্চলত চলিব চুফী সংবাদ মহা অভিযান। 150জন অৰাজনৈতিক লোকক লৈ দল গঠন কৰিব বিজেপিয়ে। 2019তকৈ অধিক আসন লাভ কৰাৰ লক্ষ্য বান্ধিছে বিজেপিয়ে। মুছলমানৰ জনসংখ্যা 20%তকৈও বেছি থকা আসনত গুৰুত্ব দিব বিজেপিয়ে। পৰৱৰ্তী খবৰটো হৈছে পাঞ্জাবৰ 4জনকৈ খালিস্তানী উগ্ৰপন্থীক পাঞ্জাব আৰক্ষীয়ে বিশেষ বিমানেৰে ডিব্ৰুগড়লৈ লৈ আহি আছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ পৰিকল্পনা মৰ্মে কঠোৰ নিৰাপত্তা বেষ্টনীৰ মাজেৰে ডিব্ৰুগড়লৈ অনা হয় খালিস্তানী উগ্ৰপন্থী কেইজনক। পাঞ্জাবৰ কাৰাগাৰ মহাপৰিদৰ্শকসহ 27জন আৰক্ষীয়ে কটকটীয়া নিৰাপত্তাৰ বেহুৰ মাজেৰে ডিব্ৰুগড়লৈ লৈ আহে পাঞ্জাবত সন্ত্ৰাসৰ সৃষ্টি কৰা উগ্ৰপন্থী কেইজনক। আন এটা খবৰ হৈছে প্ৰতিশ্ৰুতি পূৰণত ব্যৰ্থ হৈছে মোদী চৰকাৰ। পুনৰ দিল্লী কপাবলৈ সাজু হৈছে সংযুক্ত কিষাণ মৰ্চা। কেন্দ্ৰৰ 3খন কৃষি আইনৰ বিৰুদ্ধে গঢ়ি তোলা ঐতিহাসিক কৃষক আন্দোলনৰ সময়ত MSP সন্দৰ্ভত পেনেল গঠন আৰু কৃষকৰ বিৰুদ্ধে গোচৰ প্ৰত্যাহ্বান কৰাকে ধৰি প্ৰধানমন্ত্ৰী মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে দিয়া প্ৰতিশ্ৰুতি পূৰণত উপেক্ষা কৰাৰ প্ৰতিবাদত 3 বছৰৰ পাছত পুনৰ দিল্লী কপাবলৈ সাজু হৈছে সংযুক্ত কিষাণ মৰ্চা। মোদী চৰকাৰৰ ব্যৰ্থতাৰ প্ৰতিবাদত কৃষকসকলৰ উমৈহতীয়া সংগঠন সংযুক্ত কিষাণ মৰ্চাৰ নেতৃত্বত দিল্লীৰ ৰামলীলা ময়দানত সমবেত হবলৈ সাজু হৈছে দেশৰ বিভিন্ন প্ৰান্তৰ কৃষক। সমান্তৰালভাৱে 11খন ৰাজ্যৰ পৰা ৰামলীলা ময়দানলৈ প্ৰতিবাদী সমদল উলিয়াবলৈ সাজু হৈছে সৰ্বভাৰতীয় কিষাণ মজদুৰ সভাৰ কাৰ্যকৰ্তাসকল।